বাবু তুমি কি কৰিছা? আজি আমি ঘৰত যাম ন? কেতিয়া যাবা ঘৰত? কেতিয়া যাবা? যাবা না ঘৰত? এইচা অ বুলি কৈছো, অ অ বুলি কৈছো। আহ কি তুমি বেজিটো ল'বা না এতিয়া? নলা বাবু তুমি ডিস্কো হৈ গৈছা, ডিস্কো বা মিথুন চক্ৰৱৰ্তীৰ নিচিনা মাৰি লৈছে দেখো পতি চতি। অঁ মানে জণ্ডিছৰ তেজ লৈছে ইফাল দি, সেইকাৰণে বেচাৰা ৰাতি তোমাৰ কান্দানো ক'ৰ পৰা আহে বাবু? ক'ৰ পৰা কান্দা তুমি? কাৰ কথা ভাবি কান্দা? আৰু মাথাটো খুজাই দেখো নিজে নিজে তোমাৰ নিচিনা। মানে পুৰি ললোঁ আৰু আজি আমাক মেডিকেলৰ পৰা ডিচাৰ্জ কৰিম বুলি কৈছে, এটামান বজাত কৰিব চাগে। তাতেই আৰু এই ৰুমটো মিছ কৰিম দিয়ক, এইটোৱে আমাৰ ৰুম আছিল ওপৰত ধুনীয়াকৈ। আৰু এতিয়া যাওঁ ভিতৰলৈকে যাওঁ, চাই থাকিব, তাৰপিছত লগ পাই আছোঁ। হেল্ল' গাইছ, ৱেলকাম বেক টু দ্য চেনেল। আমাৰ ই ৰাতি হ'লি মানে সেই কৰে, উঠি থাকে আৰু দিনো ধৰি বাগাত দে বেটাই, তাক জগাই দিওঁ নেকি? আৰু গাইছ আজি আমি ঘৰলৈ যাম, দিনটো কি কি কৰোঁ মজাকৈ চাই থাকক। আমাৰ তাইও মোবাইল চাইছে, মোবাইল চাই দি এইপিনে চা বাবু কি কৰি আছে, এক এক চাই থাক, মোবাইল চাই বাদ দিয়া তুমি, কি কিবা এটা কৈ দিয়া। অঁ আৰু 800টো সোনকালে দিবা মোক ঘৰত যায়। আৰু দিয়ক গাইছ এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ, চাই থাকক আমি দিনটো কি কি কৰোঁ মজাকৈ। খিৰিকী দি কি ধুনীয়া লাগে বাহিৰ পিনে চাই, আমাৰ কিন্তু খিৰিকী দি টাইম পাছ হৈ আছে ন বঢ়িয়াকৈ। দিয়া তুমি শুই থাকা, আৰু এতিয়া মই ভিডিঅ'টো আৰম্ভ। আৰু গাইছ আমাৰ মানে কি হৈছে, আমাৰ মানে খিৰিকীখন থকা বিৰাট টাইম পাছ হৈছে, মানে কি এই খিৰিকী দি আমি বাহিৰ পিনে চাই চাই টাইম পাছ কৰি আছোঁ মজাকৈ, পূৰা ধুনীয়াকৈ বাহিৰ ফালে দেখি পায়। সেইকাৰণে এইবাবে খিৰিকীখন মাৰি ধৰিব এতিয়া, বাবু তাতে মানে ধূলা পৰিব না, হয় না বাবু? দিয়া তুমি শুই থাকা মজাকৈ, না জগে দেৱে দিয়ক গাইছ আমি লগ পাই আছোঁ, আজি যাম মানে, আজি আমাক এটামান বজাত দিব চাগে ডিচাৰ্জ, তাকে চাই লওঁ কি হয়, চাই থাককচোন। ঐ তুমি কি খালা? তুমি ঘৰত যাবা না আজি? কেইটাত যাবা? হা কেইটাত বজাব দিয়ে? আৰু 800টো ঘৰত যাই দিবা আকৌ, সেইগিলা নাজানো মই। দিয়া দিয়া তুমি গাড়ীত উঠিব পাৰিবা না আজি? সেনেকুৱা এনেষ্টেছিয়া দিলে মাথা বিষে, আৰু তোমাৰ পানী খাব লাগিব দিনটোত 10 লিটাৰকৈ এইকেইদিন দে। আৰু যাইকেনে iPhone 16 কিনিব লাগিব, তুমি পইচা দিবা না দিয়া হাতে। কি একো কোৱা নাই দে, দিয়া তোমাক মই চাই আছোঁ। আমি ওলালোঁ যাওক, এই বেগ চেগ ল'লোঁ, এনেকৈ পেকিং চেকিং চব বান্ধা হৈ গ'ল, পাতি চাতি চব বান্ধা হৈ গ'ল। আৰু তুমি কি যাবা নেকি আজি? নাথাকিবা, মই তো বেগ চেগ পুৰা পেকিং কৰি লৈছোঁ আজিৰ পৰা শেষ। এচিটো লৈ যাওঁ নেকি বেগত ভৰাই? হা পাৰি ন? আৰু দিয়ক গাইছ আমি গৈ থাকোঁ, মিছ কৰিম আৰু ৰুমটোৱে, বিৰাট ধুনীয়া। আৰু আমাৰ বিল চিল যিমান দি আছে কিমান গৈছে চব কম আপোনালোকক, আপোনালোকে কেৱল চাই থাকিব ভিডিঅ'টো, হয় না? হা কি দিয়ক গাইছ গৈ থাকোঁ, এই অৱস্থা। আৰু ভিতৰত চব এনেকৈ থৈ যাওঁ, এইবিলাক এৰি থৈ যাওঁ, অঁ ফাইলটো ভৰোৱা নাই দিয়ক, ভৰাই দিয়ক মা। অঁ দিয়ক গাইছ যাওঁ যাওঁ, মই বস্তু চস্তু চব থৈ আহোঁ। দিয়ক গাইছ চব এইগুলো পেকিং চেকিং লৈ লওঁ এতিয়া হাতত মজাকৈ, দিয়ক আয়া পাতিখন একদম সেই কৰিলি, বেপাৰ বেপাৰ মিছ আছে মোৰ। দিয়া আয়া ডিস্কো দিয়া যাওঁ, বাই বাই, তোমালোকে থাকা, থাকবা না? অঁ দিয়া। আৰু গাড়ীখন গাইছ একদম পুৰা ফাটা ৰ'দত আছে দিয়ক, কি গৰম হৈছে কিজানি, তাকে মালখিনি ভৰাই লওঁ ৰ'ব। আয়া কি গৰম দিছে, বাপৰে বাপ, থাকিব পৰা নাই, চাওকচোন গাইছ দিয়ক, বস্তুবিলাক চব ভৰাই লওঁ ৰ'ব জলদি জলদি। এই পাতিখন তলত ভৰাই দিওঁ, এইটো বেগ ছাইডত ভৰাই দিওঁ, এইটো সৌ বা কি গৰম গৰম হাৱা আহিছে ভিতৰৰ পৰা, বাপৰে বাপ, পুৰি যাব দেখা যা। আৰু পিঠিৰ বেগটো ক'ত লওঁ তাকে ভাবিছোঁ, পিঠিৰ বেগটো এই আগতো লওঁ দিয়ক। দেউতাৰ হেলমেটটো আছে, কি আ যাবা উচা, কেন লাগছে ঘৰত যাব পাৰবা আজি? বুৰ ধুনীয়াকৈ খোজকাঢ়িব পাৰছা দেখো তুমি আজি, আজি টেনচন নাই আৰু। হা দিয়া, আৰু আমাৰ শুই আছে, এই
Bye bye.